ৰাতিপুৱা শুই উঠি প্ৰথমে আপুনি কি কৰে? আমাৰ প্ৰায় সংখ্যক মানুহকে এটা বেয়া অভ্যাসে গ্ৰাস কৰিছে। পুৱা শুই উঠি যিটো কৰা উচিত সেইটো নকৰে, যাৰ বাবে জীৱনত বিভিন্ন ধৰণৰ সমস্যাই লগ নেৰা হয়। বহুতে কি কৰে, পুৱা শুই উঠিয়েই মুখখন ধুই খালি পেটতে চাহ খায়। বহুতে সাৰ পোৱাৰ লগে লগে মোবাইল ফোনটো হাতত তুলি লয়, কোনে কি আপডেট দিছে, ক'ত কি হৈছে এইবোৰ চেক কৰে বহুতেই। এই অভ্যাসবোৰ সাংঘাতিক বেয়া আপোনাৰ বাবে। খালি পেটত চাহ খালে আমাৰ হজম শক্তি দুৰ্বল হয়, গেছ এচিডিটিৰ সমস্যা বাঢ়ি যায় আৰু গোটেই দিনটো শৰীৰটো অশান্ত হৈ থাকে, মুকলি নালাগে, এলাহ লাগে। শুই উঠি খালি পেটত চাহ খোৱাৰ পিছত আপোনাৰ কিছু সময়ৰ বাবে ভাল লাগিব পাৰে, মাইণ্ড ৰিফ্ৰেছ হোৱা বুলি ভাবিব পাৰে, কিন্তু তাৰপিছত গোটেই দিনটো যে আপোনাৰ গাটো ভাল লাগি নাথাকে, অশান্তি এলাহ লাগি থাকে, তাৰ কাৰণ কিন্তু এইটোৱেই। পুৱাৰ সেই চাহকাপে আপোনাৰ শৰীৰত সাংঘাতিকভাৱে প্ৰভাৱ পেলায়। এটা সংস্থাৰ সমীক্ষাত পোৱা গৈছিল, প্ৰতি 100 জন মানুহৰ 80 জনেই শুই উঠি বা সাৰ পোৱাৰ লগে লগে মোবাইল ফোনটো ইউজ কৰে। শুই উঠিয়ে মোবাইল ফোনটো ইউজ কৰাৰ ফলত আপোনাৰ গোটেই দিনটো অস্থিৰতাৰ ভাৱ মনত থাকে। শুই উঠিয়েই যদি ভাল কিবা দেখিছে বা শুনিছে সেইটো বেলেগ কথা, কিন্তু শুই উঠি মোবাইল ফোনটো হাতত লৈ আপুনি যিবোৰ দেখে তাৰ প্ৰভাৱ আপোনাৰ মনত গোটেই দিনটো পৰি থাকে। আজিকালি ভাল কথা, ভাল খবৰ এনেও দেখিবলৈ বা শুনিবলৈ পোৱা নাযায়, গতিকে পুৱাৰ যিবোৰ নিগেটিভ খবৰ আপুনি মনত সুমুৱাই ল'ব, সেইখিনিয়ে আপোনাৰ গোটেই দিনটো বেয়া কৰি দিব। দিনটোত আপোনাৰ চাৰিওফালে কেৱল নিগেটিভ বাতাৱৰণেই দেখা পাব। এটা কথা মনত ৰাখিব, আপোনাৰ পুৱাৰ অভ্যাস যেনেকুৱা হ'ব আপোনাৰ দিনটোও সেইদৰেই পাৰ হ'ব, আৰু যেনেকৈ আপোনাৰ গোটেই দিনটো পাৰ হ'ব আপোনাৰ জীৱনটোও সেইদৰেই আগবাঢ়িব। যদি আপুনি সুখ সমৃদ্ধিৰে ভৰা এটা সুস্থ সবল জীৱন বিচাৰে, তেন্তে আমি ক'ব খোজা এই 5টা কথা আজি মনত ৰাখিব। প্ৰথম কথা, যেতিয়া আপুনি পুৱা শুই উঠিব খালি পেটত প্ৰথমে পানী খাব। খালি পেটত পানী খালে আপোনাৰ গোটেই শৰীৰ ডিটক্স হ'ব, শৰীৰত থকা বিষাক্ত বস্তুবোৰ বাহিৰ হ'ব, আপোনাৰ হজম শক্তি শক্তিশালী হ'ব। এজন মানুহে প্ৰতিদিনে 12-16 গ্লাছ পানী খাব লাগে, আৰু ইয়াৰে 3-4 গ্লাছ পুৱা শুই উঠিয়েই খাব লাগে। পুৱা খালি পেটত পানী খালে শৰীৰৰ ইমানেই বেছি লাভ হয়, সেইখিনি কৈয়ে এতিয়া শেষ কৰিব নোৱাৰি। ইয়াৰ ফল নিজেই খুব কম দিনতে আপুনি দেখা পাব। মুঠতে আপুনি শুই উঠি চাহ নাখাই খালি পেটত পানী খাবলৈ আৰম্ভ কৰক, আপোনাৰ শৰীৰৰ লগতে মন সুস্থ আৰু শান্ত থাকিব। নিয়মিতভাৱে পানী খালে শৰীৰত থকা বহুদিনীয়া ৰোগো নাইকিয়া হৈ যাব। বহুতক দেখা যায় দিনটো ভাত খোৱাৰ সময়খিনিৰ বাহিৰে বাকী সময়ত পানী কেতিয়াও নাখায়, গতিকে আপুনি আজিৰ পৰা শুই উঠি খালি পেটত পানী খোৱাৰ অভ্যাস আৰম্ভ কৰক। এই এটা অভ্যাসে আপোনাৰ শৰীৰটোক সবল কৰাৰ লগতে দীৰ্ঘজীৱনো আপুনি লাভ কৰিব। দ্বিতীয় কথাটো হৈছে, আপুনি পুৱা সদায় স্বাস্থ্যকৰ আহাৰ গ্ৰহণ কৰিব। ইয়াৰ উপৰিও আপুনি পুৱাৰ সময়খিনিত যিকোনো ধৰণৰ ভাল ফল মূল খোৱা আৰম্ভ কৰক, আপেল, কল এইবোৰ বস্তু পুৱাৰ আহাৰত আপোনাৰ শৰীৰে পোৱা উচিত। তৃতীয় কথা, আপুনি পুৱা খোজকঢ়া অভ্যাস আৰম্ভ কৰক। যদি আপুনি বাহিৰলৈ যাব নোৱাৰে ঘৰতেই এই অভ্যাস কৰিব পাৰে, ব্যায়াম কৰাৰ অভ্যাস কৰক। লাগিলে আপুনি যিমানেই ভাল খাদ্য নাখাওক, যদি আপুনি ব্যায়াম নকৰে তেন্তে আপোনাৰ শৰীৰে সেই খাদ্যৰ পৰা শক্তি নাপাব। শৰীৰটোক আপুনি যিমানেই বেছি আৰাম দিব আপোনাৰ শৰীৰে আপোনাক সিমানেই বেছি কষ্ট দিব, আৰু আপুনি শৰীৰটোৰ পৰা যিমান বেছি কাম আদায় কৰিব, যিমান কষ্ট কৰিব আপোনাক শৰীৰটোৱে সিমানেই বেছি আৰাম দিবলৈ আৰম্ভ কৰিব। কষ্ট দিয়া মানে এইটো নহয় যে আপুনি শৰীৰটোক অশান্তি দিয়ক, কষ্ট দিয়া মানে হৈছে আপুনি শৰীৰটোক কামত লগাওক, শৰীৰটোৰ পৰা কাম আদায় কৰক। যিমানেই ব্যায়াম কচৰত কৰিব সিমানেই আপুনি সুস্থ হ'ব, আপোনাৰ মাইণ্ড ষ্ট্ৰং হ'ব, আপুনি উদ্যমেৰে কাম কৰাত প্ৰেৰণা পাব। চতুৰ্থ কথা, খোজকঢ়া বা ব্যায়াম কৰাৰ পিছত আপুনি ভালদৰে স্নান কৰিব। ভালদৰে স্নান কৰাৰ পিছত ব্ৰেকফাষ্ট কৰিব, কিন্তু মনত ৰাখিব ব্ৰেকফাষ্টত আপুনি যি খায় সেয়া হেলদি আৰু হেভি হ'ব লাগিব। আপুনি ব্ৰেকফাষ্টো দিনটোৰ আটাইতকৈ হেভি মিল হিচাপে গ্ৰহণ কৰক, কাৰণ সেই সময়খিনিত আমাৰ যি ভোক থাকে সেই অনুপাতে আমি হেভি আহাৰ গ্ৰহণ কৰিব লাগে, আৰু সেই সময়ত যি আহাৰ গ্ৰহণ কৰিব সেই আহাৰে আমাৰ গোটেই দিনটো শৰীৰটোক শক্তি দিব। সেইবাবে আমাৰ ব্ৰেকফাষ্টটো হেভিটো লাগিবই, সমানে হেলডিও হ'ব লাগিব। আপুনি সেউজীয়া শাক পাচলি, প্ৰটিনজাতীয় খাদ্য, ওটছ, মিক্স চালাড আদি থকা খাদ্য খাব, মানে যিবোৰ খাদ্যত প্ৰটিন ফাইবাৰ থাকে তেনে খাদ্যহে গ্ৰহণ কৰিব। পঞ্চম তথা গুৰুত্বপূৰ্ণ কথাটো হৈছে, পুৱা সদায় মেডিটেশ্যন, প্ৰাৰ্থনা আৰু কিতাপ পঢ়াৰ অভ্যাস আৰম্ভ কৰক। পুৱাৰ ব্ৰেকফাষ্ট কৰাৰ পিছত আপুনি দিনটোৰ কাম আৰম্ভণি কৰাৰ আগত কিছু সময়ৰ বাবে ধ্যান অৱশ্যেই কৰিব। পৰমাত্মাৰ সৈতে ধ্যানৰ জৰিয়তে নিজকে কানেক্ট কৰি আপুনি পৰম শক্তি আহৰণ কৰিব পাৰিব।
পুৱাৰ 5 মিনিটৰ এই প্ৰাৰ্থনা বা ধ্যানে আপোনাৰ সম্পূৰ্ণ দিনটোৰ বাবে মনটোক উদ্যমেৰে ভৰাই তুলিব। আপুনি পুৱাৰে পৰা নিশালৈকে এক শক্তি আৰু বিশ্বাসৰ মাজত নিজকে সামৰি ৰাখিব পাৰিব। আপোনাৰ মনলৈ নিৰাশা আৰু উদাস ভাৱ কেতিয়াও নাহিব। যদি আপুনি সময় পায় তেন্তে 15 মিনিটৰ পৰা 20 মিনিটৰ কাৰণে কিতাপ পঢ়াৰো অভ্যাস আৰম্ভ কৰিব, কাৰণ যেতিয়াই পুৱাৰ সময়খিনিত আপুনি এখন ভাল কিতাপ পঢ়িব আপোনাৰ মনত ভাল চিন্তাই ঠাই ল'ব, আপোনাৰ মগজুৰ শক্তি বৃদ্ধি পাব। যদি আপুনিও নিজৰ জীৱনটো সলনি কৰিব বিচাৰে, এটা সুস্থ সবল জীৱন কটাব বিচাৰে, তেন্তে আপোনাৰ সকলো বেয়া অভ্যাস ত্যাগ কৰি পুৱাৰ এই 5টা ভাল অভ্যাস আপুনি আৰম্ভ নিশ্চয় কৰক। বিশ্বাস ৰাখক, যদি আপুনি পুৱাটো সফল আৰু সুন্দৰ কৰি তুলিব পাৰে তেন্তে আপোনাৰ গোটেই জীৱন সফল আৰু সুন্দৰ হৈ পৰিব। আহক, চকু দুটা মুদি 1 মিনিট ধ্যান কৰোঁ আৰু সকলো ভাল অভ্যাসক এই 1 মিনিটতে মনৰ মাজত ভৰাই লৈ কাইলৈৰ পৰা এটা নতুন দিনৰ আৰম্ভ কৰোঁ।